গুড মৰ্ণিং এভৰিওৱান, আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আচলতে ৰাতিপুৱা ৰাতিপুৱাই ছাৰপ্ৰাইজ এটা পালোঁ। কেইদিনমান আগতে আমাৰ ব্লুটুথ স্পীকাৰ এটা মানে কিনি অনা হৈছিলে গিফ্টৰ বাবে, আৰু সেইটো মোৰ খুব ভাল লাগিছিল। তেতিয়া মানে মই বুটামণি কৈছিলোঁ আৰু যে ময়ো এটা ল'ব লাগিব, ভাল লাগিছে এইটো। আৰু সেইদিনাখনেই বুটামণিয়ে মনে মনে অৰ্ডাৰ কৰি দিছিলে মই গম নোপোৱাকৈ, আৰু আজি ৰাতিপুৱাই আহি পালে। তাকে এতিয়া বুটামণি আনবক্সিং কৰি আছে। সঁচাকৈ বহুত ধুনীয়া লাগে স্পীকাৰটো। মই গান এটা লগাই আপোনালোকক শুনাম বাৰু, আগতে চাই লওকচোন কেনেকুৱা হয়। স্পীকাৰটো হৈছে এইটো। ইয়াৰ ছাউণ্ড কোৱালিটিটো বহুত ধুনীয়া পাইছোঁ মই, কিন্তু ইয়াৰ লগত অহা মাইকটো অকণমান ভঙা আছে আৰু মাইকটো মানে কানেক্ট নহয়, গতিকে এইটো ৰিটাৰ্ণ কৰিব লাগিব। ৰাতিপুৱাই ৰাতিপুৱাই ছাৰপ্ৰাইজটো পালোঁ ঠিকেই, কিন্তু অকণমান বেয়া ওলালে বস্তুটো, যাৰ কাৰণে এতিয়া ৰিটাৰ্ণ কৰিব লাগিব। ইহঁতক মানে ৰিপ্লেচমেণ্টৰ কাৰণে কোৱা গৈছে আৰু, এনেই মানে প্ৰডাক্টটোত ৰিপ্লেচমেণ্ট এতিয়া দেখাই থকা নাই, ৰিফাণ্ড দিব। বাৰু যি নহওক, গা ধুই আহিলোঁ আৰু এইখন বহুত কামৰ বস্তু দেই। মই অনলাইন লৈছিলোঁ ফ্লিপকাৰ্টৰ পৰা, মানে বহুতকে দেখোঁ কিবাকিবি শ্বৰ্ট ভিডিঅ'বিলাকত ব্যৱহাৰ কৰা, আৰু সঁচাকৈ মানে বহুত বেছি কামৰ হয় মূৰটো ধুলে। আৰু তাকে আজি দিনটোৰ বিশেষ বুলিবলৈ একো নাই, আজি হৈছে দশমী আৰু বতৰটো ৰাতিপুৱাৰ পৰা একদম বেয়া। যদিহে বৰষুণ নিদিয়ে তেতিয়াহ'লে আবেলি এবাৰ অকণমান দূৰৰ পৰা চোৱাকৈ হ'লেও যাম বুলি ভাবিছোঁ, আৰু মই মনে মনে কোৱা নাই বুটামণি কেতিয়ালৈকে, ঠিক নাই আৰু মনটো গ'লেই যাম, আৰু বতৰটো যদি বৰকৈ বেয়া কৰি থাকে তেতিয়াহ'লে নাযাওঁ আৰু। বল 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 বৰষুণ চাবলৈ যাওঁ বল। হঠাতে বতৰটো এনেকুৱা কৰিলে ন দাউনি, বৰষুণ দিব আৰু। তিনু আ দৌৰি দৌৰি আ। যিহে বতৰ পাতিলে আৰু ক'ত পূজা চাব যাম আৰু, এতিয়া নাযাওঁ আৰু। এয়া বৰষুণ দিলে একদম, পুৰা বৰষুণ দিছে ধাৰাসাৰ। ভাত পানী খালোঁ, তামোলখন খাই লৈ মেলি বুটামণিক কৈ আছিলোঁ আৰু যে ওলাই যাম আৰু। বুটামণিক কৈ আছোঁ তুমি যোৱা যদি ওলোৱা এতিয়াই বুলি, কৈ থাকোঁতেই বৰষুণ দিলে আৰু নাযাওঁ, কাৰণ গৈ আৰু লটি ঘটি হ'ব জনা গৈছে, কাৰণ একদম ৰ'বলৈ ঠাই নোহোৱা হ'ব। নাযাওঁ আৰু, এতিয়া শুই থাকিম আৰু আৰামত, নহ'লে যদি কাৰেণ্টটো থাকে আৰু টিভি চাম। আদৰিয়া ক'ত লুকাই আছা, এফালে উৎপাত কৰি নাথাকিবি দেই, ল তোৰ অকল এইখিনিয়ে দেই দিনো, শেষ কৰি খাবি দেই। বাহিৰত একদম দবাপিটা বৰষুণ, আমি আবেলি চাও চাও খালোঁ অকণমান অকণমান, খাই লৈ এতিয়া আৰু টিভি চাই আছোঁ, বেলেগ কামো নাই। আৰু আমাৰ টিনটিনো একদম পুৰা কাপোৰ কানি উৰি মেলি টোপনিত, কাৰণ বাহিৰত বৰষুণ আৰু এনেকুৱা ঠাণ্ডা বতৰত সি শুই থাকিব পালে খুব ভাল পায়। গতিকে আমাৰ দশমী এনেকৈয়ে গ'ল আৰু, চাবলৈ যাম বুলি ভাবিছিলোঁ যদিও বৰষুণৰ কাৰণে নোৱাৰিলোঁ। পিছলৈ অকণমান এৰিছিল বৰষুণ, তথাপি বতৰটো বেয়া কৰি থকাৰ কাৰণে আকৌ বৰষুণ আহিব বুলি আৰু নগ'লোঁ, ঘৰতে থাকিলোঁ আৰু। এইবাৰ এনেকৈ গ'ল আৰু পূজা। আজি হৈছে নেক্সট ডে আৰু এতিয়া মই শ্ৰাদ্ধ এখনত যাবলৈ ওলাইছোঁ। তাত এই কাপোৰযোৰ পিন্ধি যাম কাৰণে মই অকণমান দেখুৱাই দিলোঁ। এই কাপোৰযোৰ হৈছে পূজাত যে লৈছিলোঁ, পূজাত লোৱা কাপোৰযোৰ, এইযোৰ চিলাব দিছিলোঁ, চিলাই মেলি আহি পালে। কাপোৰযোৰ চিলাই অনাৰ পাছত আৰু বেছি ধুনীয়া হৈছে, কিন্তু কাপোৰযোৰ পিন্ধিব জানিব লাগিব যিহেতু অকণমান খমখমীয়া হয়, মই ইমান নাজানো যদিও মিলাই মেলি পিন্ধিছোঁ, কিন্তু ইয়াতকৈও ভালদৰে পিন্ধিলে আৰু ভাল লাগিব। শ্ৰাদ্ধৰ পৰা আহিলোঁ আৰু শ্ৰাদ্ধত একো ভিডিঅ' নকৰিলোঁ, কাৰণ শ্ৰাদ্ধতনো কি ভিডিঅ' কৰিম আৰু ন, এটা আনন্দ আনন্দময়
পৰিবেশ এটা নাথাকে তাত এই কাৰণে মই ভিডিও নকৰিলো আৰু এতিয়া আহি পাই আমি এতিয়া যাব ওলাইছো টাউনলৈ ওয়েস্ট সাইড যাম মানে অকনি পেহিক জিন্স পেন্ট এটা পছন্দ কৰি দিম বুলি কৈছো কিমান অকনি পেহি মানে জিন্স পেন্ট এনেকে নিপিন্ধে এদিনে বুলি পিন্ধিছিল গতিকে কিমান আৰু সদায় চাদৰ মেখেলা আৰু কুৰ্তি পিন্ধি থাকিব নহয় জানো আচলতে জীৱনটোত সকলো পিন্ধি চাব লাগে যি যি মন পিন্ধি চাব লাগে যি খাব মন খাই চাব লাগে আৰু যি কৰিব মন কৰি চাব লাগে মন থকা কামবিলাক বা মন থকা ড্ৰেছটো পিন্ধি চাব লাগে মন পচন্দ মতে কাৰণ এটাই জীৱন নহয় জানো এবাৰ হেৰুৱালে আৰু জীৱনটো আৰু ঘূৰি নাহে কেতিয়াও আৰু এই কাপোৰযোৰ মই এতিয়া টাউনত যাওঁতেই চিলাব দি থৈ আহিম মানে আমাৰ মনসা পূজা আহি আছে ঘৰত গতিকে তেতিয়া পিন্ধিব পাৰিম বগা কাপোৰ ভাল লাগে পূজাত পিন্ধিবলৈ ওলাই মেলি ৰেডি আৰু আমাৰ গৈ পাওঁতে 10-5 মিনিট সময় লাগিব আৰু তেতিয়ালৈকে আপুনি ক'ৰ পৰা ভিডিঅ'টো চাই আছে মোক কমেণ্ট কৰি জনাব প্ৰথমে পেহীহঁতৰ ঘৰলৈ আহিলোঁ মানে পেহী আমাৰ তাত যাওঁতে চাদৰ মেখেলা পিন্ধি আছিলে গতিকে এতিয়া তাত আকৌ ট্ৰায়েল ৰুমত চাদৰ মেখেলা পিন্ধি অকণমান দিগদাৰ হ'বতো সেইকাৰণে ভাবিলোঁ ইয়াতে আহি কাপোৰটো সলাই আৰু একেবাৰে আমি গুচি যাম আৰু লগতে পেহাকো লৈ যাম বুলি ভাবিছোঁ আৰু এইফালে চাওকচোন এয়া পেহাই পেহাৰ মা দেউতা আৰু পেহীৰ মা দেউতা মানে আমাৰ কেতেকীবাৰে ককা আইতাৰ ফটো ধুনীয়াকৈ সজাই ৰাখিছে এয়া পেহাৰ মা এয়া হৈছে পেহীৰ মা মানে আমাৰ কেতেকীবাৰে আইতা আৰু এয়া আমাৰ কাকা আৰু এয়া হৈছে আমাৰ মা আৰু ইহঁত কেইটাও ডাঙৰে হৈ গ'ল পেহাই নতুন পোৱালি আনিছে আৰু ময়ো খুব ভাল পাওঁ কিন্তু মানে মৰিলে বেমাৰ লাগিলে মোৰ বৰ দুখ লাগে সেইকাৰণে কিছুমান বস্তু এৰাই চলোঁ মই আৰু এইবিলাক কিছুমান কেইটামান শ্ব'পিচ আছে আপোনালোকক দেখুৱাই দিছোঁ বৰ ধুনীয়া একদম সৰু সৰু মই সৰু সৰু বস্তুবোৰ খুব ভাল পাওঁ আৰু সেইকাৰণে পেহাৰ ঘৰত আহিলে এইবিলাক ভিডিঅ' কৰি ৰাখোঁ বৰ ধুনীয়া আৰু এইখন কীৰ্তন পুথি চাওকচোন ইমান কিউট হয় কাপোৰ কিনিব আহিছিলোঁ পেহী আৰু পেহাৰ কিন্তু বুটামণি আৰু ময়ো কিবা এটা এটা লৈ লৈছোঁ সৰুকৈ পেহা আৰু বুটামণি এফালে কাপোৰ কিনি আছে পেহী আৰু মই এফালে কিনি আছোঁ পেহীৰ এই কুৰ্তিটোৰ এক্সেছ চাইজটোৱেই মই লৈছোঁ কিন্তু পেহীয়ে এইটো বেলেগ কালাৰত লৈছে বাৰু আৰু ফাইনেলি শ্বপিং হৈ গ'ল পূজাৰ পিছৰ গতিকে এতিয়া যাম আমি ঘৰলৈ পেহাৰ বুলি খুব ভোক লাগিছে বাহিৰতে খাম বুলি ভাবিছিলোঁ যদিও আকৌ ঘৰলৈ গৈ বনাবই লাগিব সেইকাৰণে আমি একেবাৰে ঘৰতেই খাম বুলি আৰু ঘৰা ঘৰি গুচি গ'লোঁ বজাৰ কৰা হৈ গ'ল আৰু পেহা পেহীক নমালোঁ ঘৰত নমাই থৈ এতিয়া আমি গৈ আছোঁ কেক আনিবলৈ আৰু কেক কিয় আনিব গৈ আছোঁ আৰু কাৰ কাৰণে আনিব গৈ আছোঁ মই ঘৰত গৈ জনাই আছোঁ ইমান ডাঙৰ কেকটো লৈ গাড়ীত আৰু ভিডিঅ' কৰিব নোৱাৰিলোঁ এই ডাঙৰ কেকটো হৈছে মোৰ ভাগিনৰ বাৰ্থডে আছে আৰু তাতে সৰু দাদাই ডাঙৰ কেকটো গিফ্ট দিছে কিন্তু কেকৰ অৰ্ডাৰটো তেজপুৰত দিছে আৰু সৰু কেকটো হৈছে তাৰ নিজৰে তাৰো বাৰ্থডে যিহেতু এদিন পিছতেই গতিকে আমি তাৰ কাৰণে এইটো কেক লৈ লৈছোঁ আৰু এই ডাইনিং কভাৰখন অৰ্ডাৰ কৰিছিলোঁ অলপ আগত আহি পালে আৰু পাৰি চাওঁতে ইমান ধুনীয়া লাগিল সেইকাৰণে মই আপোনালোককো দেখুৱালোঁ যদি কাৰোবাৰ প্ৰয়োজন হৈ আছে ল'ব পাৰিব ইয়াৰ কাপোৰটো বৰ ধুনীয়া দামটো একেবাৰে কম যদিও বহুত ডিজাইনৰ আছিল মোৰ এইখন বৰ ভাল লাগিল সেইকাৰণে ল'লোঁ গুড নাইট গুড নাইট কি শুনি আছ তই চাওঁ এইফালে চাওঁ শুন ল এইটো ল দুষ্ট দুষ্ট আহিয়ে মানে একদম পুৰা কামত লাগিছোঁ ভিডিঅ' কৰিব টাইম পোৱা নাই আৰু কেকটো কাৰ কাৰণে আনিছোঁ এইটোতো ক'লোৱেই এতিয়া আমি অহাকালি ৰাতিপুৱাই ওলাই দিম ইয়াৰ পৰা তেজপুৰৰ পৰা গতিকে একদম চব মানে পেকিং কৰা মেলা হৈ আছে কিবা কিবি আৰু এতিয়াই মানে গোটেই বস্তু মানে মই গাড়ীত ৰাখি দিব কৈছোঁ যাতে ৰাতিপুৱা সোনকালে উঠিয়ে যাব পাৰোঁ নহ'লে ৰাতিপুৱা সময়ত মানে বহুত খেলি মেলি হয় আৰু কেকটো যিহেতু অকণমান ডাঙৰ গতিকে ফ্ৰিজত ৰাখিব অকণমান অসুবিধা হৈছে তথাপিও মানে কিবাকে যুঁজি যুঁজি মিলাই মেলি ৰখা গ'ল বাৰু বুটামণিয়ে ৰাখিলে আৰু এটা বস্তু আপোনালোকক দেখুওৱা হোৱা নাই এইটো ৱাশ্বিং মেচিন আমি ল'লোঁ ৱাশ্বিং মেচিনটো আজি 4 দিনমানেই হ'ল লোৱা এতিয়ালৈকে ফিটিং কৰা নাই কিবা এটা প্ৰব্লেম হৈ আছে এইটো যাৰ কাৰণে এইটো এক্সেঞ্জ কৰাব লাগিব সেইকাৰণে এনেকৈ ৰাখি দিছোঁ
আৰু ভিডিওটো সাগে মোৰ বহুত বেছি দিঘল হৈ গল তাৰ কাৰণে মই ভিডিওটো আজি ভিডিওটো মই ইমানতে হেক কৰো আৰু আপোনালোক অতি সোনকালে মই নেক্সট ব্লগত মই বার্থডে দেখুৱাম ভালদৰে আৰু মানে মই পাৰিলে এটো ভিডিও মই সোনকালে আপলোড কৰি দিম কিন্তু একেটা ভিডিওতে দেখুৱাব গলে অহাকালিৰ দিনটো তেতিয়া হলে মোৰ ভিডিওটো বহুত বেছি দিঘল হৈ যাব বহুত বেছি দিঘল হৈ গলেও ভিডিওটো চাই ভাল নাপাব গতিকে আজি ভিডিওটো মই ইমানতে হেক কৰিলো আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পালে আৰু ভিডিওটো হেকলৈ চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ Oh, my God.